নমস্কাৰ, মই ভাস্কৰে পুনৰ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ষ্ট্ৰেটেজিজ কিছুমান লৈ আহিছোঁ ব্লক কৰ্ডিনেটৰ এক্সাম কেনেকৈ পাছ কৰিব পাৰি, আৰু অকল ব্লক কৰ্ডিনেটৰ এক্সাম বুলি নহয়, এইটো BPM আপোনালোকৰ যোনবিলাক DVFE তো তেনেকুৱা লেভেলৰ এক্সামবিলাকো প্ৰায়ভাগ একেই থাকে, খালি ইয়াত ডমেইন স্পেচিফিক কেইটামান বেছি থাকে, ইমান টান এক্সামো নহয়। আপোনালোকে খালি মই যেনেকৈ কওঁ তেনেকৈ আপোনালোকে কামখিনি কৰি যাওক, পঢ়ি যাওক, আপোনালোকৰ এক্সামটো চিয়'ৰ ক্লিয়াৰ হ'ব। আৰু কেইটামান কথা কৈ থওঁ, ইয়াতে বেলেগ চেনেলতো আপোনালোকে পাব, বাট দে আৰ নট ৱৰ্কিং ইন আৰ ডিপাৰ্টমেণ্ট, কিছুমান আউটডেটেড ডাটাও দিব পাৰে। যেনেকৈ অথনি মোক এটা কমেণ্ট আহিলে কি ফাণ্ডিংটো কি হয়, ফাণ্ডিংটো 75:25 বুলি কৈছিলে, ঠিক আছে। চ' এইটো হ'ল 75:25, এইটো হ'ল পুৰণা, ঠিক আছে। চ' এইটো চেণ্ট্ৰেলৰ যোনটো ষ্টেটৰ যোনটো কণ্ট্ৰিবিউশ্যন থাকে, আমাৰ NRLMS ফাণ্ডিং থাকে, এইটো হ'ল পুৰণা ডেটা আছিলে, ঠিক আছে। চ' আমাৰ নতুনটো কি হয় এতিয়া, নতুনটো আমাৰ 60:40। চ' কিছুমান চেনেলত আপোনালোকক ভুল কথা কিছুমান কৈ দিব পাৰে, কিন্তু চব ভুল বুলি নকওঁ মই, কিছুমান বস্তু ভুলকৈ মানে আপোনালোকক ক'বও পাৰে। চ' সেইবিলাক আপোনালোকে মানে ক্ৰছ চেক কৰি ল'ব ভুল নে শুদ্ধ, ঠিক আছে। চ' নেক্সটজনে আমি চাওঁ, একদম চিম্পল, আপোনালোকে এইখিনি খালি ফ'ল' কৰিলে হ'ল, আপোনালোকৰ এক্সাম ক্লিয়াৰ হোৱাটো একদম ইজি প্ৰচেছ হৈ যাব, ঠিক আছে। চ' প্ৰথমতে আমি NRLMS কথা গোটেইখিনি খৰচি মাৰিম, গোটেইখিনি গুগলত পায়েই যে আপোনালোকে চাৰ্চ কৰি চাব, নাইবা NRLMS যোনটো ৱেবছাইট আছে, মেইন ৱেবছাইট, তাত গৈ পেলাই গোটেইখিনি বস্তু আপোনালোকে চাব, ঠিক আছে। তাত NRLMS আণ্ডাৰ কি কি বস্তু, গোটেই টেবখিনি খুলি চাব, আপোনালোকে বিভিন্ন ধৰণৰ PDF পাব, PDFবিলাক আপোনালোকে ডাউনলোড কৰি সেইখিনি পঢ়িব পাৰিব, ঠিক আছে। গোটেই NRLMS ফ্ৰেমৱৰ্কটো ভালকৈ বুজি ল'ব, ঠিক আছে। NRLMS যিহেতু আমাৰ গোটেই বস্তুটো NRLMS ৰিলেটেড, চ' NRLMSটো ভালকৈ জানিবই লাগিব কি হয়, ঠিক আছে। চ' নেক্সট ASRLMS, চ' গম পায় প্ৰত্যেকখন ষ্টেটতে কি হৈ থাকে, আমাৰ এটা এটা মিছন চলি আছে NRLMSত। চ' ষ্টেটত যেনেকৈ আমাৰ আসাম আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন, তেনেকৈ আমাৰ মণিপুৰো থাকে, ঠিক আছে। চব চবৰে বেল SRLMটো একেই থাকে, কিন্তু এটো আসাম কাৰণে এ আছে, ঠিক আছে। চ' তেনেকুৱা কথা আৰু। চ' আপোনালোকে ASRLMS কি হয় ভালকৈ চাই ল'ব, এইটো ASRLMS ৱেবছাইটত যাব, তাত মেইন পেজবিলাক খুলিব, ক'ত কি স্কিম চলি আছে, গোটেইখিনি খৰচি মাৰি ভালকৈ পঢ়িব, ঠিক আছে। চ' তাৰপৰা কুৱেশ্যন আপোনালোকে পাবই। অলৰেডি মই গোটেইখিনি মোৰ ভিডিঅ'ত মই ইম্পৰ্টেণ্ট কুৱেশ্যনছ বহুতখিনি মই দিয়ে থৈছোঁ, ঠিক আছে। ডাইৰেক্ট MCQ টাইপত দি থৈছোঁ, ওৱান লাইনাৰ টাইপত, সেইখিনি চালে আৰু ইমান থৰলি চাব নালাগে, ঠিক আছে। আৰু নেক্সট আপোনালোকে কি চাব লাগিব, অল গভৰ্ণমেণ্ট স্কিমছ কিন্তু চাব লাগিব, ঠিক আছে। যোনবিলাক আমাৰ ৰুৰেল ডেভেলপমেণ্টৰ লগত ৰিলেটেড বা ওমেন ডেভেলপমেণ্ট বা চাইল্ড ডেভেলপমেণ্টৰ লগত ৰিলেটেড এনেকুৱা ধৰণৰ স্কিমছবিলাকত বেছি ফ'কাছ কৰিব লাগিব আপোনালোকে, ঠিক আছে। চ' আপোনালোকে গোটেইখিনি পাৰিলে গোটেই গভৰ্ণমেণ্ট স্কিমছবিলাক চাব, স্পেচিয়েলি বথ চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত যোনবিলাক আমাৰ ফ্লেগশ্বিপ কিছুমান স্কিম চলি আছে, চ' আপোনালোকে চাব লাগিব। যেনেকৈ PMAYG কি হয়, MGNREGA, চ' এনেকুৱা ধৰণৰ স্কিমবিলাকত বেছি ফ'কাছ দিব লাগিব। আৰু পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ এটা A to Z আপোনালোকে চাব লাগিব, ঠিক আছে। মেইন বস্তুবিলাক চাব লাগিব, পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন কেতিয়া আৰম্ভ হৈছিলে, একখন কেতিয়া হৈছিলে, চ' তেনেকুৱা ধৰণৰ বস্তু। আৰু 3-tier ষ্ট্ৰাকচাৰত কি কি থাকে, কোনে ৰিকমেণ্ড কৰিছিলে, চ' এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আপোনালোকে চাব লাগিব, ঠিক আছে। চ' নেক্সট যদি আপোনালোকে এইখিনি চাব, এইখিনি মেইন হয়। আপোনালোকক খালি মই আৰু এবাৰ কৈ থওঁ, NRLMSৰ ASRLMSৰ যোনটো ৱেবছাইট হয় সেইটো ভালকৈ পুৰা ধুনীয়াকৈ চাব, তাত কি কি A to Z আপোনালোকে চাই তাৰপৰা ষ্টাডি কৰিব, ঠিক আছে। নেক্সট যদি আমি চাওঁ, আপোনালোকৰ GK, চ' GK এটা কথাই ক'ম, GK বেছি সোমাই যাব নালাগে, ডিপ সোমাই যাব নালাগে, কাৰণ কোনো ধৰণৰ এনেকুৱা কম্পিটিটিভ এক্সাম নহয়, গোটেই থ্ৰলি জানিবলৈ বুলি কথা নাই। কাৰণ APSC এক্সাম যদি হোৱাহেঁতেন বা UPSC হোৱাহেঁতেন, আপোনালোক মই ক'লেন আপোনালোকে ডিটেইলছত সোমাই যাওক, ভালকৈ পঢ়ক, ঠিক আছে। এইটো এটা নৰ্মেল এক্সাম হয়, চ' আপোনালোকে জেনেৰেল নলেজৰ বেচিক্সখিনি চাওক, ঠিক আছে, একদম ষ্টাৰ্টিং। এতিয়া আপোনালোকে যদি আপোনালোকে সোধে মৌৰিয়ান ডাইনাষ্টি ফাউণ্ডাৰ কোন আছিলে, চন্দ্ৰগুপ্ত মৌৰিয়ান, এটলিষ্ট আপোনাৰ মেইন ডাইনাষ্টি ফাউণ্ডাৰবিলাক, ঠিক আছে, বা লাষ্ট ৰুলাৰজন কোন আছে, মেইন ৰুলাৰ কোন আছিলে, এনেকুৱা ধৰণৰ বস্তুবিলাক, বেচিক বস্তুবিলাক আপোনালোকে লুচেন্সখনৰ পৰা কভাৰ কৰি ল'লে হ'ল, আপোনালোকৰ GK পৰ্চনটো আৰামত হৈ যাব। লুচেন্সখনকে মই ৰিকমেণ্ড কৰিম, ঠিক আছে। চ' মিছেলিনী পাৰ্টটো লুচেন্সৰ পিছফালে আছে, এইখিনি ভালকৈ পঢ়ক, ইণ্ডিয়ান জিঅ'গ্ৰাফী চিঅ'গ্ৰাফী ভালকৈ পঢ়ক। লুচেন্সখন আপোনালোকে একমাহ দিন পঢ়ক, 2-3 ৰিভিজন কৰক, আপোনালোকৰ GK কাৰণে এক্সট্ৰাকৈ টেনশ্যন ল'ব নালাগে, ঠিক আছে। চ' আসাম ইয়েৰবুকখন পঢ়িব পাৰে আপোনালোকে, নাইবা
ছয়লেন বৈশ্যখন পঢ়িলে হ'ল। আৰু মই দুবাৰে এক্সাম দিছোঁ, আসামৰ লগত ৰিলেটেড ইমান কুৱেশ্যন কিন্তু অহা নাছিলে, ঠিক আছে, ইণ্ডিয়াৰ ৰিলেটেড বেছি আহিছিলে। তথাপিও ৰিস্ক নল'ব, কুৱেশ্যন পেটাৰ্ণ চেঞ্জো হৈ যাব পাৰে, সেইকাৰণে চবৰে অলপ অলপ বস্তু আপোনালোকে চাবই লাগিব, কিন্তু বেছি ফ'কাছ আমাৰ লুচেন্সখনৰ ওপৰত আপোনালোকে দিব, ঠিক আছে। নেক্সট আৰু যদি চাওঁ, আমি যোনবিলাক PVS আমাৰ যোনবিলাক বেলেগ ডিপাৰ্টমেণ্টৰ এক্সাম হৈ গৈছে, ছ' সেনেকুৱা ধৰণৰ আপোনালোকে কুৱেশ্যন পেপাৰ যদি আছে সেইবিলাক চাব, তাৰপৰা পেটাৰ্ণবিলাক বুজিব গভৰ্ণমেণ্ট এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আহে। ছ' আপোনালোকে ছল্ভ কৰিব ট্ৰাই কৰিব আমাৰ যোনবিলাক গভৰ্ণমেণ্ট এক্সাম অলৰেডি হৈ গৈছে, তেনে আমাৰ DACSO হৈ গৈছে, হয়নে, ছ' আমাৰ SI হৈ গৈছে আসাম পুলিচৰ, ছ' তেনেকুৱা ধৰণৰ কুৱেশ্যনছ পেপাৰবিলাক আপোনালোকে অনলাইন পায়ে যাব, সেইবিলাকৰ চলিউশ্যন পাৰ্ট চাব, ঠিক আছে। ছ' নেক্সট যদি চাওঁ, ছ' আপোনালোকে ডেইলি এঘণ্টাকৈ ৰিজনিং আৰু এপ্টিটিউডৰ নামত দিয়ক, ঠিক আছে, ডেইলি দিয়ক, নাইবা উইকেণ্ডতো দিব পাৰে যদি কোনোবা চাকৰি কৰা মানুহ আছে, প্ৰাইভেট ছেক্টৰত কৰি আছে কোনোবা চাগে, ছ' তেনেকুৱা ধৰণৰ ব্যক্তিসকলে এক দুই ঘণ্টা, ঠিক আছে, উইকেণ্ডৰ সময়ত আপোনালোকে মেথছৰ নামত দিয়ক, এপ্টিটিউডৰ বা ৰিজনিং নামত দিয়ক, আৰু ইমান টান নিদিয়ে, একদম বেছিক বেছিকবিলাক আপোনালোকে চাব, ঠিক আছে। ছ' আৰু আপোনালোকে আৰু এটা বস্তু ইয়াত ষ্ট্ৰেটেজি ফ'ল' কৰিব, আপোনালোকে আগৰ কুৱেশ্যন পেপাৰ কিছুমান পাব গভৰ্ণমেণ্ট এক্সামবিলাকৰ, তাত কি টপিকবিলাক বেছিকৈ আহিছিলে সেই টপিককেইটা বেছিকৈ প্ৰেক্টিচ কৰিব, ঠিক আছে, সেইটো এটা হ'ল নেক্সট ষ্ট্ৰেটেজি। নেক্সট যদি আমি ইংলিছ পাৰ্টটো চাওঁ, ইংলিছৰ পাৰ্টত আপোনালোকে চিনোনিম এণ্টনিমছ ইডিয়মছ এণ্ড ফ্ৰেজেছ এইখিনি চালেই হ'ল, ঠিক আছে। আৰু এটা কথা, আপোনালোকে আৰু এটা কাম কৰিব পাৰে, আপোনালোকে যদি আগৰ কিবা এক্সামৰ পেপাৰবিলাক দেখিছে বা টেটৰ হওক বা আমাৰ SI হওক বা আমাৰ গুৱাহাটী হাইকোৰ্টৰ এক্সামত অহা কুৱেশ্যনছবিলাক, ছ' তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আপোনালোকে পাই যাব আপোনালোকে ৱেবছাইটবিলাকত, তেখেতলোকৰ অফিচিয়েল ৱেবছাইটবিলাকত কিছুমানত আপোনালোকে কুৱেশ্যন পেপাৰখনেই পাই যাব। ছ' তেনেকুৱা ধৰণৰবিলাক ছল্ভ কৰক, ঠিক আছে। আৰু আমাৰ এণ্টনিম চিনোনিমছ বা EDFZ ফ্ৰেজেছবিলাক প্ৰায় আহি থকাবিলাকে ৰিপিট হৈ থাকে, আৰু পাৰিলে SSCত আহি যোনবিলাক আহে, ছ' SSCত অহা আমাৰ কুৱেশ্যনবিলাক আপোনালোকে ভালকৈ চাব। ত' ইমান টান নহয়, খালি কম্পিটিশ্যন আজিকালি বেছি হৈ গৈছে, কাৰণ আজিকালি চোকা ল'ৰা ছোৱালীৰ অভাৱ নাই, চবেই ষ্টাডি কৰাত লাগি গৈছে, ছ' ৰিস্ক নল'ব, যিমান পাৰে নিজকে আপডেট কৰিব ট্ৰাই কৰিব, যিমান পাৰে আপোনালোকে জ্ঞান বঢ়াব ট্ৰাই কৰিব। আৰু এটা কথা মনত ৰাখিব, ইম্পৰ্টেণ্ট কথা আপোনালোকক মই কৈ থওঁ, এটা কুৱেশ্যন যেতিয়া কৰে চাৰিটা অপশ্যন আপোনালোকে পায়, ঠিক আছে, সেই চাৰিটা অপশ্যন কিন্তু কিহত লগত ৰিলেটেড হৈ আছে আপোনালোকে উলিয়াব ট্ৰাই কৰিব, ঠিক আছে। এনেকুৱা নহয় মই অকল আনচাৰটো অপশ্যনটো জানিলেই হ'ব, এনেকুৱা নহয়, আপোনালোকে বাকী চাৰিটা অপশ্যন কি কাৰণে দিলে কিহৰ লগত ৰিলেটেড সেই বস্তুখিনি আপোনালোকে উলিয়াই ল'ব ট্ৰাই কৰিব, আৰু সদায় মাইণ্ডটো কিউৰিয়াছ কৰিব ট্ৰাই কৰিব যে জানিব লাগে, ঠিক আছে। এতিয়া আমি যেনেকৈ পৰীক্ষাত আহিছিলে আমাৰ কি আহিছিলে, ছুইজাৰলেণ্ডৰ কেপিটেল কি হয় বাৰ্ণ হয়, ঠিক আছে, ছ' তেনেকৈ আৰু চাৰিটা অপশ্যন আছিলে, ছ' তিনিটা অপশ্যন আছিলে, ছ' তিনিটা অপশ্যনত সেই কেপিটেল আৰু কেইটামান দিয়ে, সেই কেপিটেল কিখননো কোন দেশৰ হয় এইটো ট্ৰাই কৰিব, জানিবলৈ ট্ৰাই কৰিব, ঠিক আছে। ছ' আমাৰ মাইণ্ডটো সদায় আমাৰ বাচ্চাৰ নিচিনা হ'ব লাগে, যে আমি সদায় বস্তুবিলাক জানিব ট্ৰাই কৰিব লাগে, তেতিয়াহে আপোনালোকে আগবাঢ়ি যাব পাৰিব। মই যেনেকৈ কৈছোঁ এইখিনি আপোনালোকে ভালকৈ চাওক, আৰু আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন কিছুমান আৰ্টিকলছ আছে যোনবিলাক আমাৰ দেশখনৰ ৱেলফেয়াৰ, হিউমেন ৱেলফেয়াৰ বা মানৱ সম্পদ উন্নয়নৰ কাৰণে কিছুমান আৰ্টিকল দিয়া হৈছে, ঠিক আছে। আপোনালোকে ডিৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিখিনি ভালকৈ চাব, ডিৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি যোনটো আমি DPSP বুলিও কওঁ, যোনটো আমাৰ পাৰ্ট ফ'ৰত আছে, পাৰ্ট ফ'ৰ পাৰ্টটো আপোনালোকে ভালকৈ চাব। আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যন আপোনালোকে পঞ্চায়তৰ লগত ৰিলেটেড যিমানখিনি শ্বেডিউল আছে, পাৰ্ট আছে, আপোনালোকৰ আৰ্টিকলছ আছে, ছ' এইখিনি বস্তু আপোনালোকে ভালকৈ চালে আপোনালোকৰ এক্সামটো অট'মেটিকেলি বহুত ভাল হ'ব, আৰু আপোনালোকে ছিলেকশ্যন হোৱা চান্সেছ বহুত গুণে বাঢ়ি যাব। ছ' এইখিনি আছিলে মোৰ ষ্ট্ৰেটেজিজ, মই কেনেকৈ দুবাৰ দিছিলোঁ, দুবাৰে পাছ কৰিছিলোঁ, ছ' দুবাৰ কেনেকৈ মই পাছ কৰি আপোনালোকক মই জনাই দিছোঁ। আপোনালোকে এনেকৈ পঢ়ক, বেলেগ একো নাই, খালি কম্পিটিশ্যন থাকিব, কম্পিটিশ্যনত কেনেকৈ আগবাঢ়ে আপোনাৰ নিজৰ ৱেপনছ নিজে বঢ়াই ল'ব লাগিব নিজৰ আৰ্চেনেলত, ঠিক আছে। ছ' ইয়াকে কৈ মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, আৰু থেংক ইউ গোটেই চবেই ছাপোৰ্ট কৰাৰ কাৰণে, সদায় এনেকৈ আপোনালোকে হেল্প কৰি যাম, খালি আপোনালোকে মোক মটিভেশ্যন দিয়াটো কমাই নিদিব, ঠিক আছে। ছ' তাকে কৈ মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, ধন্যবাদ।